শাৰদী ৰাণী তোমাৰ নাম। শৰৎ, ব'ল আনা আগুৱাই যাওঁ, জোনাকত তিতিবুৰি একাকাৰ হওঁ, এবাৰ শেৱালিক চুই চাওঁ, কুঁৱলীৰ চাদৰেৰে মুখ লুকুৱাই তাই ৰৈ আছে তোমাৰ বাবে। আল ফুলে আঁতৰাই চন্দ্ৰকলা, তুমি পিন্ধাই দিবা নিয়ৰৰ মালা। শাৰদী ৰাণী, তোমাৰ বাবেই যে মই আহিনৰ এটি ৰ'দৰ কবিতা হৈ উৰি আহোঁ তোমাৰ কাষলৈ। ময়ো যে তোমাৰ বাবেই আজীৱন দুবৰিৰ দলিচাত মুকুতা সিঁচি, তোমাৰ বাবেই নৃত্যৰতা মোৰ তন মন। তেন্তে কিয় কোৱা শেৱালিৰ কথা? মই যে বুজি পাওঁ প্ৰেমৰ বেথা। শাৰদী ৰাণী, মই যে ৰজা হ'ব খোজোঁ তোমাৰ উমাল হিয়াৰ। শৰৎ, কোন হ'ব পাৰে প্ৰেমৰ ৰজা? কোনোতো নহয় প্ৰেমৰ প্ৰজা। এমুঠি জোনাক, এমুঠি ৰ'দ সিঁচি, পোহৰেৰে যে হৃদয় সজা। মই যে সেউজীয়া হ'ব খোজোঁ তোমাৰ উশাহ নিশাহৰ সতে। অথচ এনে অজস্ৰ সেউজীয়াৰ বান্ধোন ছিঙি, তোমাৰ বাবেই সৰ্বস্ব এৰি ৰৈ থাকে শেৱালি। শুভ্ৰ দেহত ৰ'দৰ হেঙুলীয়া সানি, বুকুত সাঁচি ৰাখে মৰম এধানি। আৰু তুমি? মই যে আজন্ম একাকাৰ হৈ আছোঁ তোমাৰেই সুবাস চুমি। শাৰদী ৰাণী, এদিন সময়ে সাৱটি লৈ যাব মোক। তুমি দহিবা, মোক হেৰুৱাৰ বেদনাত নীৰৱে কান্দিবা। মই যে তোমাৰ মাজতেই বিলীন, তোমাৰ মাজতেই মোৰ গতি, তোমাৰ বুকুতেই মোৰ স্থিতি, তোমাৰেই অনুৰণন মোৰ উশাহে প্ৰতি। তেন্তে শেৱালি? জোনাক জ্বলা বুকুৰ শলিতা, ৰাতিৰ ৰাগিনী অবুজ মালিতা, ৰ'দত মুখ লুকুৱাই নিশাৰ কোলাত সৰি পৰা এটি অভিমানী কবিতা। কেনেকৈ ভাঙো মই শেৱালিৰ অভিমান? তোমাৰ সতেই যে বান্ধি থোৱা আছে মোৰ অনুভৱী আকুল পৰাণ। শৰৎ, তুমিতো জানাই প্ৰেমৰ বাবেই ত্যাগ, ত্যাগৰ বাবেই জীৱন মহান। পোৱাতকৈও সুখী হ'ব পাৰি তেতিয়া, কাৰোবাৰ এটি হাঁহিৰ বাবে দিব পাৰি যদি আত্মবলিদান। শাৰদী ৰাণী, তুমি যে মোৰ অধৰৰ গান। আহিছোঁ যি বাটে উভতিম সেই বাটে, সুখৰ অভিসাৰ সোঁৱৰণি হৈ ৰ'ব তুমি মই অহা যোৱা ঘাটে। শেৱালিৰ পাতত লিখা ৰ'ব হাঁহি কান্দোন আৰু তোমাৰ মোৰ জীৱনৰ গোপন অভিজ্ঞান। শেৱালিৰ সুবাস চুমি যি বাটেই নাহোঁ কিয়, আজীৱন তোমাকেই বিচাৰি পাম। বুকুৰ কোঠালিত যে লিখি ৰাখিছোঁ শাৰদী ৰাণী তোমাৰ নাম। শাৰদী ৰাণী তোমাৰ নাম। শারদী রানী তোমার হেন না